সকল গুড মর্নিং লৈছোঁ 14 জনৰ ইম্পৰ্টেণ্ট কাইণ্টিফিক কুৱেশ্যন যিটো আপোনাৰ আগন্তুক সকলো কম্পিউটাৰ এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব। চ' বন্ধুবান্ধীসকল, ইয়াৰ লগতে এটা কথা জনাই দিওঁ, যিবিলাক আমাৰ ক্লাছ হয় সেইটো মই কুৱেশ্যনবিলাক এছামিজ লগতে ইংলিছৰ টাইপিং কৰোঁ যাতে সকলো বন্ধুবান্ধীসকলৰ বাবে হেল্পফুল হয়। চ' বন্ধুবান্ধীসকল, ভিডিঅ'টো কেয়াৰফুলি সকলোকে চাব। চ' বন্ধুবান্ধীসকল, আজি আমাৰ ক্লাছৰ প্ৰথম কুৱেশ্যন হৈছে অলপতে কাক বন্ধন বেংকৰ নতুন CEO হিচাপে নিযোগ কৰাইছে। চ' মনত ৰাখিব, মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় বন্ধন বেংকৰ নতুন CEO হিচাপে কাক নিয়োগ কৰাইছে। CS ঘোষক নিয়োগ কৰাইছে, ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। ইয়াৰ পিছৰ কথাটো, অলপতে জাৰি হোৱা এনিমি ফ্ৰী ইণ্ডেক্স 2020-21ত কোনটো ৰাজ্য শীৰ্ষত থাকে ভাৰতৰ ভিতৰত? চ' মনত ৰাখিব, মধ্যপ্ৰদেশ শীৰ্ষত থাকে। যিটো এনিমিয়ে ফ্ৰীডম ইণ্ডেক্স আছে তাত মধ্যপ্ৰদেশ ফাৰ্ষ্টত থাকে। মনত ৰাখিব, ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। অলপতে কোনটো ৰাজ্য চৰকাৰে DBT মোবাইল এপৰ লঞ্চ কৰে? চ' মনত ৰাখিব, DBT মোবাইল এপৰ লঞ্চ কৰিছে কৰ্ণাটকে, ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। ইয়াৰ পিছত যদি কথা পাতোঁ, অলপতে বিশ্বৰ আটাইতকৈ দীঘল কেবল ফাৰ্মিং কোনটো কোম্পানীৰ দ্বাৰা নিৰ্মাণ কৰা হৈছে? এইটো কেবল যিটো আপোনালোকৰ কেবল আছে, সেই কেবল তাৰ কেবল যিটো মোবাইলৰ ইণ্টাৰনেট সংযোগ কৰাৰ বাবে, সেইটো মনত ৰাখিব, গুগলে কৰিছে আটাইতকৈ দীঘল, যাৰ নাম আছে ফাৰ্মিং। চ' ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। ইয়াৰ পিছত কথা পাতোঁ, অলপতে কোনে ফ্ৰান্স অ'পেন 2021ৰ ওমেন ছিংগলৰ খিতাপ লাভ কৰে? চ' মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, ওমেনৰ বুলি কৈছে। চ' মনত ৰাখিব, বাৰবাৰা ক্ৰাজি কোবা, ইম্পৰ্টেণ্ট হয় বাৰবাৰা ক্ৰাজি কোবা। এতিয়া আপোনালোকে আজি ক্লাছৰ হোমৱৰ্ক হৈছে যে ফ্ৰান্সৰ অ'পেন মেনৰ খিতাপ কোনে লাভ কৰিছিলে, সেইটো আপোনালোকে কমেণ্ট কৰিব। গুগলত গৈ কিনে চাই কিনে আপোনালোকে কমেণ্ট কৰক, কিন্তু কমেণ্ট কৰিব যে ফ্ৰান্স অ'পেন 2021ত মেন ছিংগলৰ খিতাপ কোনে লাভ কৰিছিলে, সেইটো আপোনালোকে কমেণ্ট কৰিব। এইটো আপোনালোকৰ হোমৱৰ্ক। এই বিষয়ে কথা পাতোঁ, অলপতে কাক আন্তঃৰাষ্ট্ৰীয় ছুইমিং ফেডাৰেশ্যনৰ নতুন অধ্যক্ষ হিচাপে নিযুক্তি কৰাইছে? চ' মন আহিব, হুছেইন আল মুছালাম মই কি কৰাইছে, ছুইমিং ফেডাৰেশ্যনৰ নতুন অধ্যক্ষ হিচাপে নিযোগ কৰাইছে। চ' ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, মনত ৰাখিব। ইয়াৰ পিছত কথা পাতোঁ, অলপতে কোনে CRICURU ক্ৰেকুৰু নামৰ এখন ক্ৰিকেট কোচিং ৱেবছাইটৰ আৰম্ভ কৰে? চ' মনত ৰাখিব, বীৰেন্দ্ৰ সেৱকে কি কৰে, যি CRICURU নামৰ এটা কোচিং ৱেবছাইট আছে ক্ৰিকেটৰ বাবে, সেইটো আৰম্ভ কৰিছে বীৰেন্দ্ৰ সেৱক, ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। ইয়াৰ পিছত বন্ধুবান্ধীসকল, আজি আমাৰ কাৰেণ্ট এফেয়াৰ কুৱেশ্যনৰ অন্তিম কুৱেশ্যন হৈছে যে অলপতে কোন ফুটবল এছ'চিয়েশ্যনৰ প্ৰথম মহিলা অধ্যক্ষ হয়? চ' মনত ৰাখিব, কোন নহয়, ইয়াত অলপতে কোনে, অলপতে কোনে ফুটবল এছ'চিয়েশ্যনৰ প্ৰথম মহিলা অধ্যক্ষ। চ' মন আহিব, যিটো ফুটবল এছ'চিয়েশ্যন অৰ্থাৎ ফিফা যেতিয়াৰ পৰা গঠন হৈছিলে, সেই গঠন হোৱাৰ পৰা বৰ্তমান সময়লৈকে কোনো মহিলা কি হয় মানে অধ্যক্ষ হোৱা নাছিলে। চ' প্ৰথমবাৰৰ বাবে হৈছে, সেইবাবে ইম্পৰ্টেণ্ট হৈ পৰে। চ' মন আহিব, কোন হয়, ৰাইট এনচাৰ অপশ্যন নম্বৰ এ, ডেভিয়া হেবিট। মন আহিব, ডেভিয়া হেবিট ইজ দ্য ৰাইট এনচাৰ। চ' ইম্পৰ্টেণ্ট কুৱেশ্যন আছিলে বন্ধুবান্ধীসকল। চ' আজি আমাৰ কাৰেণ্ট এফেয়াৰ কুৱেশ্যনে ইমান ইম্পৰ্টেণ্ট কুৱেশ্যন আছে। যদি কুৱেশ্যনবিলাক ভাল লাগিছে, এটা এটা লাইক কৰি দিব আৰু লগতে বন্ধুবান্ধীসকলৰ মাজে শ্বেয়াৰ কৰিব, আৰু নতুনকৈ আহিছে তেনেহ'লে চেনেল ছাবস্ক্ৰাইব কৰিব। চ' বন্ধুবান্ধীসকল, আজিৰ কাৰণে ইমানেই আছিলে, তেতিয়া কাৰণে লগ পাম নেক্সট ভিডিঅ'লৈ, তেতিয়া কাৰণে টেক কেয়াৰ, জয় হিন্দ, জয় ভাৰত, জয় অসম।